নমস্কার, এই মুহূর্তত ইশান নিউজৰ দৰ্শকসকলক জনাব বিচাৰিছো ৰাজনৈতিক প্ৰেক্ষাপটৰ এটা বিশেষ খবৰ। গুৱাহাটী মহানগৰীত যিহেতু পৌৰ নিগমৰ নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু মাত্ৰ এটা দিনৰ পিছতে নিৰ্বাচন অনুষ্ঠিত হ'ব। আজি নিৰ্বাচনৰ প্ৰচাৰৰ অন্তিমটো দিন আৰু এই অন্তিমটো দিনত এবাৰ অভিযোগৰ আঙুলি বিজেপিলৈ, এবাৰ আপৰ নেতাক বা আপৰ সমৰ্থকক প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে বিজেপিৰ সমৰ্থকৰ প্ৰতি। এই মুহূৰ্তত সবিশেষ তথ্য লৈ আহিছো দৰ্শকসকলৰ জ্ঞাতাৰ্থে। পৌৰ নিগমৰ নিৰ্বাচনৰ প্ৰচাৰৰ অন্তিমটো দিনত নিৰ্বাচন কেন্দ্ৰিক হিংসা আৰু মালিগাঁৱৰ গোটানগৰত বিজেপিৰ সমৰ্থকৰ বিৰুদ্ধে আপৰ অভিযোগ। আপৰ সমৰ্থকক আক্ৰমণ কৰাৰ অভিযোগ তুলি দাখিল কৰিছে এজাহাৰ। আপৰ নিৰ্বাচনী প্ৰচাৰত ব্যৱহৃত বাহন আগচি আক্ৰমণ কৰাৰ অভিযোগ। বিজয় ৰয় নামৰ যুৱকজন আহত হোৱা বুলি দাখিল কৰিছে এজাহাৰ। আৰু এই মুহূৰ্তত ইশান নিউজৰ দৰ্শকসকলক জনাব বিচাৰিছো সেই বিশেষ খবৰটো যে মালিগাঁৱৰ গোটানগৰত এতিয়া আপৰ সমৰ্থকে অভিযোগ দাখিল কৰিছে বিজেপিৰ নেতাৰ বিৰুদ্ধে। আৰু পৌৰ নিগমৰ নিৰ্বাচনৰ বাবে মাজত মাত্ৰ এটা দিন বাকী আছে আৰু এনে সময়ছোৱাত আজি অন্তিমটো প্ৰচাৰৰ দিন আৰু সেই সময়ছোৱাতে এজাহাৰ দাখিল কৰিছে আম আদমি পাৰ্টিৰ সমৰ্থকে। এজাহাৰ অনুসৰি এখন বগা ৰঙৰ বলেৰত অহা যুৱকৰ দলে আপৰ এখন প্ৰচাৰ বাহনক আগুৰি ধৰে আৰু দলটোৱে আপৰ প্ৰচাৰ বাহনত থকা তানজুৰ হক, নিৰ্মল হালৈ, আকাশ আলী আৰু বিজয় ৰয়ক অপৰষ্ট কৰাৰ অভিযোগ উত্থাপন কৰিছে। এই মুহূৰ্তত মন্তব্য আছে, মন্তব্য শুনাম। আমি আহি আছোঁ পদমগুৰি গোটানগৰত যাম। এওঁলোকে আমাক গাড়ীখন ৰখাই কেনে যাব দিয়া নাই, বহুত ব্লক কৰি ৰাস্তাখন ৰাখিছে। আমাৰ পিছত পাব্লিক গাড়ী আছিলে, এওঁক ছাইড দিবৰ কাৰণে আমি বিচাৰিছিলোঁ। মই লেফ্ট ছাইডেদি যাম আৰু মোৰ ছাইডত মই আছোঁ, আমি গলতি কৰা নাই। আৰু কোনো এওঁলোকে কৈছে আমি মদ খাই গাড়ী চলাইছোঁ, আমি মদ খোৱা নাই ছাৰ, আমাৰ ভদ্ৰমতে আমি গাড়ীখন চলাই আহি আছোঁ। এওঁলোকে আমাক মানে তিনিটা চলি চাৰিটা চলি আছিলোঁ, আমাৰ বাদে ড্ৰাইভাৰ বাদে চলিকেইটাকো কোবাইছি, তাৰপিছত গাড়ী আমাক যাব দিয়া নাই। এইটো আছিলে আপোনাৰ কদম ফুল আৰু হাতীৰ ছবি, এওঁলোকে মানে আমাক যাব দিয়া নাই। আম আদমি পাৰ্টি আসামৰ ফালৰ পৰা আমি 2 নম্বৰ ৱাৰ্ডৰ পৰা আমি মিউনিচিপালিটি ইলেকশ্যন খেলিছোঁ। আমি যেতিয়াৰ পৰা খেলি নমিনেশ্যন পোৱাৰ পৰা আমাৰ অত্যন্ত প্ৰচাৰ কৰিছিলোঁ এই বিৰোধী পাৰ্টি বুলি, মানে বিজেপি আৰু এজিপি, তেওঁলোকে এনেকুৱা টৰ্চাৰ কৰিছে, এনি টাইম থ্ৰেটেনিং থ্ৰেট কৰি আছে বিভিন্ন ধৰণৰ থ্ৰেট। তাৰপিছতো আমি এইটো মানা নাই, যিহেতু আমি সঁচা আৰু নিষ্ঠাৰে আমি পলিটিক্স কৰিব আহিছোঁ, মানে মিউনিচিপালিটি যাতে আমি স্বচ্ছ এখন ভোট গঠন কৰিব পাৰোঁ, সেইকাৰণে আমি আপ্ৰাণ চেষ্টা কৰিছোঁ, কষ্ট কৰিছোঁ। তাৰপিছত আমাৰ যিবিলাক আমাৰ পোষ্টাৰ বাতি থাকে কোনো দিন আমাৰ নাথাকে, যেতিয়াই মানে তাৰপিছত ফালি দিয়ে গ'লে আমাৰ মানুহক টৰ্চাৰ কৰে এনি টাইম। আজি কি আজি আমাৰ এই গাড়ীখন আমি দিছিলোঁ যে আমাৰ কোনো প্ৰচেছন নাছিল, আমি কৈছোঁ যে এটা এনাউন্সমেণ্ট দিব লাগে আমাৰ এৰিয়া পৰে, মানে বিজি কলনি এটা ছাইট জয়মতী নগৰ বুলি কেনে, তাত তেওঁলোকে এনাউন্সমেণ্ট কৰি গৈ আছিলে। গৈ থকা অৱস্থাত সেইফালৰ পৰা এজিপি বিজেপিৰ মানে সমদল আহে, সেই সমদলটোতে আহোঁতে তেওঁলোকে গ'ল, সমদল ইহঁত ছাইড আছিল, ছাইডত আছিল, আমাৰ ড্ৰাইভাৰে কৈছে যে ছাইডত আছিলে, তেওঁলোকে গৈ গাড়ীখন পটলা কৰি দিছে, মানে হেঙাৰ দিছে, দি কি কৰিছে তেওঁলোকে আগবঢ়াও দিয়া নাই। তাৰপিছত তেওঁ দেখিলে যে অলপ ছাইডেদি যোৱাৰ কাৰণে চেষ্টা কৰিছে, কওঁতে গোটেইবিলাক নামি আহি আমাৰ ড্ৰাইভাৰৰ লগত 3জন আছিলে, 3জনকে মাৰিছে, এজনক ফুল্লি ফিজিকেল এছাল্ট কৰি ফটাই দিছে আৰু এইবিলাকত টৰ্চাৰ কৰিছে, বাকীবিলাক ঘুচি আহিছে, কোবাইছে।